And yummy, yummy lagis. Yeah, I have to take a photo of you. Why? Gural lagot. The most tastiest strawberry. Hi everyone, welcome back to the channel. Ki khobar apnalukor. Aji bohot dino murot. আমি আজি ওলাইছো উইকেন্ড বুলি আজি স্যাটারডে আৰু ধুনিয়া ৰোড দিছে বহুত গৰম আজি আমি গৈ আছো ফার্ম এটাত ষ্ট্ৰবেৰী পিক কৰিব কাৰণে সো আমি ফার্স্ট টাইম গৈ আছো ষ্ট্ৰবেৰী পিক কৰিব কাৰণে মুকিটা গৈ পোৱা নাই আৰু তাৰ লগতে আমাৰ বেবি ডেৰিকৰ ফার্স্ট টাইম আউটিং এনে আউটিং হৈ থাকে কিন্তু লাইক ফুৰিব যাম বুলি এটো ফার্স্ট টাইম এনেকে আমি কিটা ফুৰিবলৈ যোৱা নাই গ্ৰসৰি কৰিব যাওঁ হেবুৰ কথা হেবুৰ বেলেগ সেইকাৰণে আজি ফার্স্ট টাইম ফুৰিব গৈ আছে হি এতিয়া হি হুলে আপুনি দেখি পাইছে চাগে হি গাড়ীত উঠিলে ধুনীয়াকে হুই থাকে গাড়ীত উঠিলে হল গাড়ীৰ চলিলে ধুনীয়াকে হুই থাকে এটা নাজানো হি কেনেকুৱা ৰিয়েক্ট কৰিব তাত কান্দিব নে কি কৰে হি মানুহ দেখিলে অলপ দেৰি কান্দে তাৰপিছত নিজে নৰ্মেল হৈ যায় অলপ দেৰি পিছত ভাল লাগে ভাল পাই যায় কিন্তু এতিয়া নাজানো তাত গৈ কেনেকৈ ৰিয়েক্ট কৰিব সো ভাবিলো যেহেতু আমি উলাই গৈছো আৰু নতুন মোৰ কাৰণে ষ্ট্ৰবেৰী ফাৰ্মটো ভাবিলো এটা ভিডিঅ' বনাওঁ আপোনাৰ লগতো শ্বেয়াৰ কৰোঁ কেনেকুৱা কি হয় কেনেকুৱা হয় ফাৰ্ম ইয়াত আমি আহি পালো ইয়াত পার্কিং কৰিম এতিয়া ইমান মানুহ আহিছে দেই এতিয়াহে ডাঙৰ কথা হ'ব নহয় আমাৰতো হিৰো হৈ আছে এতিয়া ইয়াক উঠাব লাগিব সি কান্দিব একোমান লৈ যাওঁ ষ্ট্ৰলাৰত সো আমি আহি পালো আৰু এতিয়া আমি গৈ আছো আৰু আমি দেখাই দিছোঁ আপোনাক বেবিক আমি কেনেকৈ কেৰি কৰোঁ এনেকৈ তাক এটা ষ্ট্ৰলাৰটো লৈ যাব নোৱাৰি আপ এণ্ড ডাউন আছে আৰু এনেকুৱা লৈ লৈছে সো হি ইজ কমফৰ্টেবল আৰু ইমান গৰম থাক হ'লেও ইমান বেছি গৰম ফিল হোৱা নাই লাইক ভাল লাগিছে বতাহ দি আছে এতিয়া ভিতৰত যাবলৈ বাস্কেট এটা ল'ব লাগে য'ত আমি ষ্ট্ৰবেৰী কালেক্ট কৰিম সো সেইখিনি সেইটো ল'বলৈ গৈ আছোঁ মই ষ্ট্ৰবেৰী তলত
So it is a strawberry farm. Bahut dangor hoy. Sab kene ke waste kori se manu bure, kene ke pehla wo na lagya. Bari te ami start koru picking. Eito bucket loisu ami, bucket to hold $6. Aita amar upor, ami full lobo paru, half lobo paru, jiman aru pay korbo na lagye. Ami huru basket loisu man strawberry khai bhal na pao ma. So itia, lagate yate, papa with the baby. Full bucket kori lam. Dinner dinner se manu bura bahut waste kori se. So man morom loga color to. Alaman kesa ho loise hi to mu hato pa puri gana ta. Alaman kesa alaman poka loise mu. पका हले जल्दी के पकी जाबो कैसा हले अलग दिन थाकिबो आ मन गरम है कारणे मो हस्बैंड खुशी गोल पुआली ल इमान पुआली के गरमत थाबो नवारी आ Strawberry full to full is. And I got full full. Top is of strawberry to lay. So I get to full with a strawberry to lay. Strawberry single single to bhagori golumo. Amu bake pen hose. A more pregnancy episode pra. Iman bake pen hobolo start hose na ha. Itia strawberry bur soksun iman morom lagise. আর ইমান খাবলে মন গৈ আছে কিন্তু খাব নোৱাৰো এইটাই করোনা কারণে লাইক ধুই খাব লাগিব নহলে খাইৰু খাইৰু লাগিছে মই ইমান মৰম লগা এটা আৰু অলপমান সিঙিম অলমোষ্ট মোৰ বাস্কেটটো ভৰ্তি হৈছে এৰিছ সো এটা হৈছে আৰু
এটা যাম। স্ট্রবেরি পিক করা হয়ে গেল, এখিনি গোটে বাকেট ভর্তি করে ললো, এটা গাড়ি থাকে আহ, তারপর ইয়ার অল্প এনিমেলস আছে সেইখানে চাম এটা। আর স্ট্রবেরি চকচুন কি ধুনিয়া, মজে কেটা খাম খাম লাগিছে। এটা এই গাড়ি থাকার পিছন আমি এনিমেল চাব যাম, তার এনিমেলস আছে অল্পমান প্যাড এনিমেলস, সেইবর চাবলে যাব। মানে স্প্রিং অনিয়নটা চাম ভাবছি, ভিডিও লম ভাবছি। দিজ আর ব্লুবেরিজ না? হ্যাঁ ব্লুবেরি সব। হ্যাঁ ও হ্যাঁ রে, উই ক্যান গো দেন। ও ইয়া এটা ব্লুবেরি দেখিছে নে কিমান ধুনিয়া। সব এই মাজরখিনি এইখিনি কালার আহি গৈছে অলমোস্ট, এইখিনি আহা নাই। এটা গোটে ব্লুবেরি ফার্ম। আমি ফার্মৰ পৰা আহিলোঁ, ষ্ট্ৰবেৰী পিক কৰা হ'ল, ভিডিঅ' তাতে শেষ নকৰিলোঁ, বিকজ মই আপোনালোকক মোৰ ষ্ট্ৰবেৰী প্লান্টবোৰ দেখাব বিচাৰিছোঁ। নাজানো ধুনীয়া হৈছে কিন্তু লাইক ফুল ফুলাই নাই, আপোনাক দেখাই আছোঁ এতিয়া। এইখিনি হ'ল মোৰ ষ্ট্ৰবেৰী প্লান্ট, দেখিছে ধুনীয়া পাৰ্টখিনি বহুত ধুনীয়াকৈ ওলাইছে চব সেইখিনিও। এইখিনি আকৌ কিন্তু ফুল ওলোৱা নাই, ইমান ডাঙৰ হৈ গ'ল, নাজানো ইয়াতো আছে কিন্তু চক এইখিনি ফুল হয় নেকি নহয় নাজানো দেই। মই ৰখি আছোঁ, লাষ্ট টাইম মই লগাইছিলোঁ একো ভাল হোৱা নাছিলে, এইবাৰো এনেকুৱাই হৈছে, অকল পাতহে ওলাই আছে।
সো স্ট্রবেরি মই ধুই কেনেকে থো আৰু কেনেকে স্ট্রবেরি ক্লিন কৰি খাব লাগে ভাবিলো আপোনালোকৰ শেয়ার কৰি দিও স্ট্রবেরি যিমান পকি যোৱাবোৰ আছে গুটেখিনি এনেকে মই পাতখিনি উলাই লৈছো তাৰপিছত স্ট্রবেরি সদায় বহুত ভালকে ক্লিন কৰি খাব লাগে বিকজ যোনটো স্ট্রবেরি সেল থাকে ওপৰ যত সিডছবোৰ থাকে তাত বহুত কেমিকেলছ আৰু পোক সোমাই থাকে সেইকাৰণে বহুত ভালকে এইটো ধুই খাব লাগে স্ট্রবেরি যিমান পকাখিনি আছিলে গোটেখিনি মই এনেকে উলাই ললো তাৰপিছত ধুই ললো এতিয়া অলপমান পানী লৈছো আৰু এড কৰিছো অলপমান হোৱাইট ভিনেগাৰ দি কিনে থৈ দিলে যিমান 5-10 মিনিটৰ পিছত যিমান লেতেৰা যদি কিবা লেতেৰা পোক আছে গোটেখিনি উলাই আহিব সো 5-10 মিনিটৰ পিছত দেখিছে আপুনি কিমান লেতেৰা ওলাইছে স্ট্রবেরীৰ পৰা সেইখিনি এতিয়া ৰেডি খাবলৈ আৰু বাকীখিনি মই ধুই মেলি টিছু লগাই তা কণ্টেইনাৰত ভৰাই থৈ দিম তেতিয়া কি হ'ব যেতিয়া মোৰ খাবলৈ মন হ'ব মই ওলাই মেলি 5 মিনিট আগতে নহ'লে 10 মিনিট আগতে মই তিয়াই থৈ দিম ভিনেগাৰত আৰু টিছু দি এনেকৈ প্ৰিজাৰ্ভ কৰিলে বহুত দিনলৈকে স্ট্রবেরী ভাল হৈ থাকে সো এনেকৈ মই স্ট্রবেরী ক্লিন কৰোঁ এতিয়ালৈকে বহুত স্ট্রবেরী খাইছো কিন্তু দিস ইজ দ্য মোস্ট টেস্টিয়েস্ট স্ট্রবেরী মই এতিয়ালৈকে খোৱা বহুত মিঠা সো সুইট বহুত বাৰ খাইছো কিন্তু ইমান মিঠা স্ট্রবেরী চাগে লাইফত ফার্স্ট টাইম খালো বহুত মিঠা সো এনেকৈ আমি আমাৰ উইকেণ্ডটো আজি ছেটাৰডেটো এনেকৈ স্পেণ্ড কৰিলোঁ ফাৰ্ম গ'লোঁ ষ্ট্ৰবেৰী পিক কৰিলোঁ ভাল লাগিলে নতুন এক্সপিৰিয়েঞ্চ আগৰ কেতিয়া কৰা নাছিলোঁ ভাল লাগিলে অলপ বেক পেইন হ'ল সেই মানে উঠাই থাকিব লাগে ফৰ্ম লাইক বেণ্ড হোৱাৰ কাৰণে অলপমান বেক পেইন হৈছে কিন্তু ভাল লাগিছে সো যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাগিছে কমেণ্ট কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মই আকৌ লগ পাম নিউ নিউ ভিডিঅ' লৈ টিল দেন বাই